এভৰিৱান, আজি মই আপোনালোকৰ লগত এটা সিম্পল ৰেচিপি শ্বেয়াৰ কৰিম। আপোনালোকে বাৰু সুজি আৰু ময়দাৰ মালপোৱা খাই পাইছেনে? বলক তেনেহ'লে আজি আমি অলপ বেলেগ ধৰণে মালপোৱা বনাম। মালপোৱা বনাওঁতে আমাক লাগিব সুজি আধা কাপ, ময়দা 1 কাপ, চেনি আধা কাপ, নিমখ অলপ আৰু পানী 1 কাপ। প্ৰথমে আমি ময়দা, সুজি, চেনি আৰু নিমখখিনি মিক্স কৰি ল'ম। নিমখ কিন্তু এক চিকুতে দিব। এতিয়া আমি অলপ অলপকৈ পানী দি বেটাৰখিনি বনাই ল'ম। ঠিক এনেদৰে হ'ব লাগিব বেটাৰখিনি। খিনি আমি 15 মিনিটৰ কাৰণে ঢাকি থম। তেলখিনি গৰম হৈ গ'ল, এতিয়া আমি মালপোৱাখিনি বনাবলৈ আৰম্ভ কৰিম। আমি মালপোৱাখিনি বনাওঁতে এনেধৰণে লাৰি থাকিম। এনেকৈ লাৰিলে মালপোৱাখিনি ফুলাত সহজ হয়, ধুনীয়াকৈ ফুলি ফুলি উঠিব। এয়া দেখিছেনে ইমান ধুনীয়াকৈ ফুলি উঠিছে। এইটো মালপোৱা আমাৰ ৰেডি হৈ গৈছে। কালাৰটো চেঞ্জ হৈছে। এনেকৈ আমি বাকীবোৰো বনাই যাম। এয়া আমাৰ মালপোৱা চাহৰ লগত খাবৰ কাৰণে ৰেডি হৈ গ'ল। মই আপোনালোকক এটা মালপোৱা ভাঙি দেখাম। এয়া চাওক কিমান সফ্ট হৈছে আৰু ভিতৰৰখিনিও ধুনীয়াকৈ সিজি গৈছে। দেখিলেনে ইমান সহজে হৈ গ'ল। আপোনালোকেও এনেকৈ ট্ৰাই কৰি চাবচোন।